নমস্কাৰ বন্ধু বান্ধৱীসকল, যোৱা শিৱৰাত্ৰিৰ যিটো মানে কালচাৰেল নাইট প্ৰগ্ৰাম হৈছে আমাৰ গাঁৱত, সেইকেইটা দৃশ্য মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। তো বলক, চ' ফ্ৰেণ্ডছসকল, এইটো হৈছে বালাচাৰী নিবাসীৰ বহৰঙী নৃত্য। এইটো মানে প্ৰথম পুৰস্কাৰ প্ৰাপ্ত হয়, মানে প্ৰথম পুৰস্কাৰ বিজয়ী হৈছে তেওঁলোকে। এইটো দৃশ্য চফ্ৰেছ। এইটো হৈছে নয়াপাৰা নিবাসীৰ আৰ এণ্টাৰটেইনমেণ্ট গ্ৰুপ, মানে ডান্স গ্ৰুপ। তেওঁলোকে দ্বিতীয় পুৰস্কাৰ প্ৰাপ্ত কৰিছে। এয়া এইবাৰ আহিছোঁ নাগোৱাপাৰা নিবাসীৰ খচান শ্ৰেণী ডান্স গ্ৰুপ, মানে তেওঁলোকে প্ৰথম পুৰস্কাৰ, মানে দলীয় নৃত্যত প্ৰথম পুৰস্কাৰ বিজয়ী কৰিছে। এয়া চাওক। একক নৃত্য প্ৰথম পুৰস্কাৰ দ্বিতীয় পুৰস্কাৰ সেই পোৱাসকলৰ আছিলে, কিন্তু তেওঁলোকৰ মানে দৃশ্যটো মানে ল'ব পৰা নাই, ক্লিপটো ল'ব পৰা নাই। কাৰণ মই নিজে তেতিয়া ফাংচনত
এংকৰ হৈ আছিলে, সেইকাৰণে মানে ক্লিপটো ল'ব পৰা নাই। যিয় নহওক প্ৰথম পুৰস্কাৰ বিজয় কৰিছে আগিয়াৰ নিবাসীৰ সোণপ্ৰিয়া শৰ্মাই, আৰু একক নৃত্য দ্বিতীয় পুৰস্কাৰটো হাতৌগাঁও নিবাসীৰে সেইজনে হৈছে মৌচুমী ৰাভা, দ্বিতীয় পুৰস্কাৰ বিজয় কৰিছে। তো যিয় নহওক সব ফ্ৰেণ্ডসকল, মই আপোনালোকৰ পৰা বিদায় ল'ব বিচাৰিছোঁ, আৰু লগতে যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব, আৰু ছাবস্ক্রাইব কৰি দিলেতো বেছি ভালেই হ'ব। ঠিক আছে, বাই বাই।